Welcome back, viewers. You're watching Star 7 North East Got Talent. Shahnaz, I know you are very good. I don't know. I don't know. I don't know. বলা কোনোবাই যদি নিজৰ স্পেশাল আইটেম হাজু কৰিছে আকৌ কোনোবাই নিজৰ ব্যঞ্জনত নিজৰ বুদ্ধিৰে টেষ্টি কৰিবলৈ চেষ্টা কৰিছে এফালে টিলিৰে মাছ আৰু আনফালে ম্যাজিক কুকৰ সুজিৰে নিজৰ নিজৰ এটা স্পেশাল ডিছ লৈ হাজু হৈছে টিনিউ গৰাকী প্ৰতিযোগী কোন গৰাকী প্ৰতিযোগীৰ ব্যঞ্জনে বিচাৰকৰ মুখৰ সোৱাদ বঢ়াব পাৰিব হেয়া সময়হে কব So, Baidu, এতিয়া সময় একেবাৰে নাই একেবাৰে কম সো আপোনাক সকলোকে কও 10 9 8 7 6 5 4 3 2 1 time up time up গতিকে আপোনাক time up এতিয়া আপোনাক অনুৰোধ জনাইছো এজন এজনকে আমাৰ ওচৰলৈ আহক আৰু আপোনাকৰ প্ৰেজেন্টেশ্যনটো দেখো প্ৰথমে বিচাৰিছো হাসনা আৰু বেগম বাইদু সুজির ক্ষীর বানাই এগেইন ক্যারামেলাইজ করে স্টিক করেছো ঠিক আছে এটা আমি কি করব লাগিব ঠিক আছে আরম্ভ করা যাক আরম্ভ করা যাক ভালো লাগিলে কি ভালো লাগিলে কি বেয়া লাগিলে পিছত কম এতিয়া মাতিব বিচাৰি মৃদুস্মিতা দত্ত দ্বাৰা আহ ঠিক আছে ভাল লাগিছে দুইটা আইটেমে ভাল হৈছে আৰু কি ভাল হ'ল কি বেয়া হ'ল পিছত কওঁ দুইগৰাকীয়েতো নিজৰ নিজৰ দেখুৱালে দুইগৰাকী বা তিনিগৰাকীয়ে ভালেই বনাইছে তেওঁলোকৰ প্ৰেজেণ্টেশ্যনটো খুব সুন্দৰ এগৰাকীয়ে প্ৰেজেণ্টেশ্যন যদি খুব সুন্দৰ কৰিছে এগৰাকীয়ে আনিছে খোৱাটো মানে খোৱাটো খুব টেষ্টি হৈছে এজনৰ এটা আইটেম ভাল হৈছে এটা আইটেম বেয়া হৈছে এনেকুৱা এটা হৈছে আৰু আমি অকণমান আমি অকণমান ডিচিশ্যনটো লৈ ল'ব লাগিব এতিয়া গতিকে দৰ্শকে আমি এইখিনিতে লৈছোঁ এতিয়া চৌমু বিৰতি অকণমান ডিচিশ্যনটো লৈ লওঁ আপোনালোকে কিন্তু ক'তো আঁতৰি নাযাব তিনিজনৰ পৰা মাত্ৰ এজন আমাৰ মাজত আগুৱাই যাব আৰু বাকী দুজনক আমি বিদায় দিব লাগিব যি প্ৰথমগৰাকী আমি বিদায় দিম সেইগৰাকীক মই কোন হয় ক'ব বিচাৰিছোঁ